নমস্কাৰ বন্ধুসকল, তোমালোক সকলোকে আৰ্গেম আছামলৈ স্বাগতম। এইটো ক্লাছত আমি মে' মাহৰ ডেট এণ্ড ডেইছৰ বিষয়ে ধুনীয়াকৈ পঢ়িম। তো ক্লাছত ভালদৰে মন দি যাবা। 1 মে' ইণ্টাৰনেশ্যনেল লেবাৰ ডে, মানে আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস। তোমালোকে জানা এইবিলাক, মই হ'লেও এবাৰ পঢ়ি দিছোঁ হা। 3 মে' ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ডে, প্ৰেছ মানে ছপা মাধ্যম, সংবাদ, সাংবাদিকতা এইবিলাক বুজায় হয়নে। 7 মে' ৱৰ্ল্ড এথলেটিক ডে, এথলেটিক মানে হৈছে খেল সম্বন্ধীয়, ৰানিং, জাম্পিং এইবিলাক মানে এথলেটিকত আহে হা। 8 মে' ৱৰ্ল্ড ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰেচেণ্ট ডে। তো ইয়াৰ বিষয়ে মানে আমাৰ বহুত জানিবলগীয়া আছে, আমি পাছত ইয়াৰ বিষয়ে বহলাই পঢ়িম। 8 মে'ত ৱৰ্ল্ড ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰেচেণ্ট ডে পালন কৰা হয়, এনেকৈ মনত ৰাখিবা। 12 মে' ৱৰ্ল্ড নাৰ্ছ ডে আৰু 16 মে' নেশ্যনেল ডেংগু ডে, এই দুটা ইম্পৰ্টেণ্ট হয়, কাৰণ হেল্থৰ এক্সাম দিবলৈ আমি গৈ আছোঁ হয়নে। 20 মে' ৱৰ্ল্ড বি ডে, মৌ মাখি দিৱস হয় নহয়। 21 মে' নেশ্যনেল এণ্টি টেৰৰিজিম ডে, ৰাষ্ট্ৰীয় সন্ত্ৰাসবাদ বিৰোধী দিৱস, বুজি পাইছা। 23 মে' ৱৰ্ল্ড টাৰ্টল ডে, মানে টাৰ্টল মানে কি, কাছ হয় নহয়। 31 মে' ৱৰ্ল্ড নো টবাকো ডে, টবাকো মানে ধপাত, এইটো চাদা বুলি কয় হয়নে, অসমীয়াত চাদা বুলি কয় চাগে, ধপাত বা চাদা যিকোনো এটা ক'লেই হ'ল। 31 মে' ৱৰ্ল্ড নো টবাকো ডে। তো এইখিনি ধুনীয়াকৈ এবাৰ পঢ়িবা, আকৌ এবাৰ মই এবাৰ পঢ়ি দিছোঁ। আৰু আজি ক্লাছটো তোমালোকে, এই ক্লাছটো তোমালোকে এইটো টেলিগ্ৰাম চেনেলত পাই যাবা হা, পিডিএফ পাই যাবা। মই এই টেলিগ্ৰাম চেনেলটো ভিডিঅ'টো কমেণ্ট ছেকশ্যন আৰু ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ এই পিডিএফটো ডাউনলোড কৰি ল'বা।